নমস্কাৰ প্ৰথমতে আটাইলৈ আন্তৰিক শুভেচ্ছা যোৱাকালিৰ ভিডিঅ'টোত আহ কোৱা হৈছিল যে সদৌ অসম অপ্ৰাদেশিক শিক্ষক সংস্থাৰ যি সভাপতি গৰাকী সন্মানীয় হৰমোহন বৰা ছাৰ অসুস্থ আছিল জি এম চি এইচত অনা হৈছিল আহ ৰহমান হস্পিটেলৰ পৰা আজি দিনৰ ভাগত তেখেতক ৰিলিজ দিয়া হৈছে আৰু তেখেত আৰোগ্য লাভ কৰি আহ আমাৰ যিগৰাকী বলিষ্ঠ নেতা তেখেত আৰোগ্য় লাভ কৰিছে এয়া এক সুখবৰ আমাৰ চাৰি তাৰিখৰ পৰা আজিলৈকে অনিতে এটি ভিডিঅ' ফুটেজ দেখুৱাবলৈ লৈছো আপোনালোকক সেয়া আছিল ভূপালী বাইদেউৰ কোৱা কিছু কথা আবেগত কিছুমান কথা কৈছে চাই লওকচোন আমাৰ অসমীয়া সমাজত মহিলাসকলক গৃহৰ লক্ষ্মী বুলি কয় গণ্য কৰা হয় ঘৰলক্ষ্মী যেতিয়া অসন্তুষ্ট বা দুখী হয় তেতিয়া সেই গৃহৰ উন্নতি নহয় বুলি প্ৰবাদ আছে ঠিক তেনেকৈ এখন দেশ বা ৰাজ্যৰ মহিলাসকলক মনোকষ্ট নোহোৱাকৈ সন্মান সহকাৰে সুৰক্ষিত কৰি ৰখাটো চৰকাৰৰ দায়িত্ব তেনেস্থলত ৰাজ্যৰ অপ্ৰাদেশিকৃত বিদ্যালয়ৰ একাংশ শিক্ষকৰ উপৰিও শিক্ষয়িত্ৰীয়েও দিনে নিশাই চচলৰ ৰাজপথত বিনিদ্ৰ ৰজনী পাৰ কৰিছে হয় এয়া কিন্তু সঁচা কথা ঘৰৰ গৃহ লক্ষ্মী যেতিয়া শিক্ষয়িত্ৰী সকলৰ ক্ষেত্ৰত কিন্তু প্ৰযোজ্য় হৈছে কথাটো বাইদেউৱে কোৱাৰ নিচিনা যে আজি সচলত শিক্ষয়িত্ৰীসকলেও শিক্ষকসকল সকলৰ লগতে আহ দিনে নিশাই দিন ৰজনী কটাবলগীয়া হৈছে অনিদ্ৰা অনাৰেই আমাৰ ৰাজ্যবাসীৰ বাবে এক পৰিতাপৰ বিষয় এক দুৰ্ভাগ্যজনক কথা বিলাক আমাৰ পক্ষই ভাবিবলৈ সময়ে নাপায় বা এক কথাত কবলৈ গলে অপ্ৰাদেশিকৃত শিক্ষকসকলক বা শিক্ষয়িত্ৰীসকলক আহ চৰকাৰে পিঠি দি বহি আছে আহ ভাবিবৰ আহৰিয়েই নাই এই মহিলাসকলে যেতিয়া অনশনত বহিব পাৰে আমাৰ বহুত শিক্ষক আছে যিসকল আহ ঘৰতে বহি ভাবি আছে আমাৰ এইবাৰ কাম হ'ব প্ৰাদেশীকৰণ হব পথ কিন্তু এই ভবাটো ভবা কথা নহয় সিদ্ধি বাটত আছে কণা বৃদ্ধি হাতে কামে লাগিব লাগিব বন্ধুসকল আহ শিক্ষাগুৰুসকল আহ এপইণ্টমেণ্টৰ হাতত এনেই নাহে ঘৰলৈ এনেই নাহিব আন্দোলন কৰিবই লাগিব গণতান্ত্ৰিক আন্দোলনৰ বাহিৰে গত্যান্তৰ নাই আপনাদের ভাবিছে নেকি যে এনেদরেই জীবনটা পার আমাৰ এক লাইফস্টাইল ভেঞ্চারত শিক্ষকতা করিম ভেঞ্চার শিক্ষক নাম লৈ থাকিম সদায় এই স্টাইল ভেঞ্চার াইল লাইফাইল এটা লৈ থাকিব বিচাৰে বিচার নে এটা সুনিশ্চিত ভৱিষ্যত বিচাৰে কওক বন্ধুসকল যদি সুনিশ্চিত ভৱিষ্যত এটা বিচাৰে তেনেহলে নিশ্চয় অনশনস্থলীত গৈ অনশনত বহক আৰু অহা বাইশ তাৰিখ যিটো আহ শিকণ্ডিত কৰাৰ বাবে আপোনালোকে দলে দলে যোগদান কৰিব লাগিব এইখিনিতে আন এটি ভিডিঅ' ফুটেজ দেখুৱাবলৈ লৈছো সেয়া হাইলাকান্দি জিলাৰ হাইলাকান্দি জিলাৰ সভাপতিগৰাকীয়ে সিদ্ধান্ত লৈছে অহা 22 তারিখের অমাববে উপস্থিত হব দলে বলে তেখেতকলর এটি ভিডিও ফুটেজ আছে ফাইলম আমি হাইলাগান্দি জেলার ও প্রাদেশিকৃত শিক্ষক সংস্থার সভাপতি আমাদের গোহাটি সচ্চলে যে অনশন ধর্মঘট চলছে আমরা মর্মাহত আগামী 22 তারিখ যে একটা সভা হতে চলেছে সচ্চলে সেই সচ্চলে আদৰণি আৰু এটা উৰা বাতৰি যে ৰেল বন্ধ ৰেল বন্ধ হ'ব বাইশ তাৰিখ একৈশ তাৰিখ সেয়া কিন্তু এটা উৰা বাতৰি আপোনালোকে এটা ফ্ৰড নিউজ বা উৰা বাতৰি আহ কাণত নলব আৰু আপোনালোকে যিটো শিক্ষক বিশাল সমাৱেশ আয়োজন কৰা হৈছে তাত দলে দলে যোগদান কৰক এটা ভাল সিদ্ধান্তলৈ গুচি গুচি যাব তাৰ পৰা আৰু এটা ভাল ৰিজাল্ট পাবলৈ সক্ষম হ'ব সকলোৰে মতামতত এটা আহ সুস্থিৰ সিদ্ধান্তত উপনীত হ'ব পৰা যাব আৰু এটা নিশ্চয় এটা সেউজ সংকেত আহিছে বুলি আহ আমাৰ সভাপতিগৰাকীয়ে ইংগিত দিছে সেয়া জানিবলৈ পাইছোঁ গতিকে এটা ভাল বাৰ্তা পাব বুলি আশা ৰাখিছোঁ সদশেষত সকলোৰে মংগল কামনা কৰিছো অনহৰণকাৰী আহ শিক্ষাগুৰুসকলৰ সুস্বাস্থ্য কামনা কৰিছোঁ আৰু সদৌ অসম অপৰাধিক শিক্ষিত শিক্ষক সংস্থাৰ আহ দীৰ্ঘায়ু কামনা কৰিছো মোৰ শ্ৰদ্ধাৰ শ্ৰোতা দৰ্শকসকলৰ মংগল কামনা কৰি এইখিনিতে আজি ভিডিঅ'টো সামৰিছো লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ জয় আই অসম